জয় মনস্তম ইউটিউব চেনেললৈ সকলোকে স্বাগতম। আজি এটা আপোনালোকৰ মাজলৈ নতুন ভিডিঅ' লৈ আহিছোঁ। এখন বহুত ধুনীয়া পাৰ্ক, চাবলগীয়া পাৰ্ক, বহুত সুন্দৰ পাৰ্ক। আমি বৰ্তমান ৰুমৰ পৰা ইয়াত গৈ আছোঁ পাৰ্কলৈ। আপোনালোকে চাব, এয়া আহি আমি উপস্থিত হৈছোঁ নেহেৰু জুলজি পাৰ্ক, হায়দৰাবাদ। বহুত ধুনীয়া জেগা, বহুত সুন্দৰ জেগা, বহুত সুন্দৰ পাৰ্ক। বলক তেন্তে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, আমি ভিতৰলৈ সোমাই আছোঁ। এই কাউণ্টাৰত আমি টিকেট দেখাম, টিকেট আমাৰ কনফাৰ্ম হ'ল। এয়া চাওক, ভিতৰটো ভিতৰত সোমাই গ'লোঁ। ভিতৰটো চাওক, বহুত ধুনীয়া ধুনীয়া জেগা আছে, আপোনালোকে চাব। এতিয়া ভিতৰত দেখিছে সৰু সৰু গাড়ী, এই সৰু সৰু গাড়ীত উঠি আপুনি চাব পাৰে, ভিতৰতো আপুনি ঘূৰি চাব পাৰে। কিন্তু এইবোৰ গাড়ীত উঠিলে আপুনি ভিতৰত বহুত জীৱ জন্তু আছে, আপোনালোকে দেখি নাপাব। ভিতৰত জীৱ জন্তুবোৰ দেখিবলৈ হ'লে আপোনাৰ ভিতৰত আৰু ডাঙৰ ডাঙৰ বাছ আছে, বাছত আপুনি উঠিব লাগিব। বাছত টিকেট এজনৰ আছে পাৰ পিছ 75। আপুনি বাছত গ'লে বহুত ধৰণৰ জীৱ জন্তু দেখা পাব, আপোনাৰ বাঘ, ভালুক, সিংহ আৰু বিভিন্ন ধৰণৰ জীৱ জন্তু দেখা পাব। আমি বৰ্তমান খোজকাঢ়ি গৈ আছোঁ, লগত মোৰ মৰমৰ ভাগিন আছে। চাওক, আপোনাৰ ভিতৰত ট্ৰেইন আছে, ট্ৰেইনতো আপুনি যাব পাৰে। ট্ৰেইনত গ'লেও আপুনি বহুত জীৱ জন্তু চাব পাৰে। আমি বৰ্তমান ট্ৰেইনত নাযাওঁ, আমি বৰ্তমান খোজকাঢ়ি গৈ আছোঁ। আমি গৈ বাছত উঠিম, বাছত গৈ জীৱ জন্তুবোৰ চাম, আপোনালোককো দেখাই আছোঁ। আপোনালোকে চাওক, বহুত সুন্দৰ পাৰ্ক, বহুত ধুনীয়া পাৰ্ক, চাবলগীয়া হায়দৰাবাদ জুলজি পাৰ্ক। আপোনালোক সকলো আহিব হায়দৰাবাদত, হায়দৰাবাদ জুলজি পাৰ্ক চাব। ইয়াতে ভিতৰতে এখন ফুড কোৰ্ট আছে, আপোনালোকে পাৰ্কত ঘূৰি ভোক লাগিলে আপোনালোকে খাব পাৰিব। খুব ধুনীয়া ফুড কোৰ্ট হয়, বিভিন্ন ধৰণৰ বস্তু পাব ইয়াতে। আপোনালোকে পুৰা খাই বৈ আকৌ পাৰ্কখন সম্পূৰ্ণ চাব, ধুনীয়াকৈ চাব। আপোনালোকৰ সকলোলৈ নিমন্ত্ৰণ থাকিল। এয়া আহি আহি আমি আপোনালোকক দেখাব বিচাৰিছোঁ। এইটো হ'ল আপোনাৰ ডাঙৰ বহুত উৎপক্ষী চৰাই, আৰু এইখন ইয়াত লিষ্ট আছে, আৰু লিষ্ট মতে আমি যাম। এতিয়া ক'ত কি কি আছে আমি এফালৰ পৰা চাই যাম।
ভালকে চাব। এয়া হৈছে খিয়াল, আপোনালোকৰ ওচৰৰ পৰা দেখাই আছো। এইটো হৈছে খিয়াল, বহুত ডাঙৰ খিয়াল। আৰু ইয়াত আহিছে মানুহ, ভিৰ লাগি আছে। ইয়াত চাওক, হৰিণ আছে, বহুত জাতৰ হৰিণ আছে। আপোনালোকক দেখাই আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো যদি ভাল লাগে ভালকৈ চাব, সকলোৱে লাইক কৰিব, ছাবস্ক্রাইব কৰিব। আগলৈ আৰু দেখাই আছোঁ কি কি আছে ইয়াতে। ভিডিঅ'টো মই ইমান দীঘল নকৰোঁ। আৰু আছে বহুত, এইটো এটা আছে আপোনাৰ বহুত ডাঙৰ চৰাই, উৎপক্ষী। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। ইয়াৰ পিছত ছেকেণ্ড পাৰ্ট আহি আছে। ছেকেণ্ড পাৰ্টত আপোনালোকে চাব, বাছত ঘূৰিম, বাছত ঘূৰি বহুত জীৱ জন্তু আপোনালোকক দেখাব বিচাৰিম। আপোনালোকে হাতী দেখা পাব আৰু
লায়ন দেখা পাব, ভালুক দেখা পাব, আর বিভিন্ন ধরনের জীব জন্তু আজি